গুগাবু লখিমপুৰ খালিবাস আহক বাইদেউ এইফালে আহক এইফালে খালি নিমখ খোৱা ছোৱালীজনী ভালপোৱাখিনি যদি এইখিনিতে শেষ হ'লহেঁতেন কেঁকুৰীৰ ঠেক গলিয়ে দি নামি গ'লহেঁতেন মোৰ ক'বলগীয়া একো নাছিল আপোনাৰ সৈতে ইমান সময় এখন খিৰিকী নথকা বাছত আহিলোঁ বাহিৰত ৰ'দ নে বৰষুণ দেখা নাছিলোঁ এবাৰ আমি কথা নাপাতিলোঁ আকাশৰ বিশালতাৰ বিষয়ে ছাঁবোৰৰ গতিশীলতাৰ বিষয়ে ইমান সময় আমাৰ ঠাণ্ডা লগা নাছিল ইমান সময় আমি শিয়ৰি উঠা নাছিলোঁ যদিও মোৰ গাত আপোনাৰ গা হেলান দি আছে আপুনি প্ৰিয় গান শুনি চিপছ চোবাই আছিল মই আপোনাৰ আঙুলিয়েদি মুঠলৈ বগাই গৈছিলোঁ নিমখীয়া হ'ব খুজিছিলোঁ আপোনাৰ সোৱাদেৰে আপোনাৰ পিয়াহ লাগিছিল বেগৰ পৰা উলিয়াই বেইলিৰ পানী বটলটো খুলিলে খট খটকৈ পানীখিনি গিলি শেষ কৰিলে এইবাৰ আপুনি আমলখিৰ টুকুৰা দুটামান চুবালে বাজি থাকিল আপোনাৰ প্ৰিয় সংগীতৰ মধুৰ গুণগুণনি আপুনি সুখী আপোনাৰ আকৌ পিয়াহ লাগিছিল মোৰ ফালে চাই হাঁহিছিল মোৰ পানী বটলটো খুজিছিল হেঁপাহ পলুৱাই তৃষ্ণা খেদিছিল আপোনাৰ বাৰু ইমানকৈ কিয় পিয়াহ লাগিছিল আচলতে আপুনি নিমখ খাইছিল বৰষুণৰ গান শুনিছিল নিমখীয়া হৈ পৰিছিল হৃদয় আৰু কণ্ঠ সেই আপুনি তৃষ্ণাটো আছিল ইমানৰ পিছতো আপোনাৰ আকৌ পিয়াহ লাগে বাছৰ পৰা নমাৰ পিছতো আপুনি মোৰ লগ নেৰে কিয় বাৰু জানেনে আপুনি মোৰ ঘামৰ গুণ ভাল পাইছিল আপোনাৰ নিমখ খোৱা চাই চাই মই হৈ পৰিছিলোঁ নিমখীয়া মোৰ পানী বটলটো আছিল লুনিয়া যিখিনিৰে আপুনি শেষবাৰৰ বাবে তৃষ্ণা খেদিছিল এতিয়া আপোনাৰ পিয়াহ লাগিবই দিয়কচোন কাৰণ মোৰ ঘৰত নিমখো আছে পানীও আছে কোনোবা এটা আপুনি নাখাবনে নচলিবনে চলিবতো